কবিতার নাম আবর্তন, রচনাকাল 1989 চন, 17 ডিসেম্বৰ সুৰাট। এইটো কথা, এইখন খিৰিকী, এই খিৰিকীৰ ইপাৰে সিপাৰে সপোন বিহুৰ শিশু এটি, অদম্য খঙাল যুৱক এজন আৰু এজন বুঢ়া মানুহ উত্তাপবিহীন। ইহঁতে হাঁহে, কান্দে, হাঁহি কান্দি ভাগৰে, সপোন দেখে, সংকল্প গঢ়ে, সপোন আধৰুৱা ৰয়, সংকল্প ভাগি ভাগি যায়। ইহঁতে অস্থিৰ কৰে এইজন শিল্পীক। এইখন বেৰত এই ছবিখন শুৱলি যায়, আকৌ ৰং সানি দিয়া হয় তাত। এইজন কবিয়ে বসন্তত কবিতা লিখে, বৰষাত নাম থয়, ফাগুনত তুৰি উৰি যায় ফালিচিৰাচিৰ কৰা কবিতাৰ হৃদয়। এইটো কথাত দুভাগ নিশাতেই সাৰ পাই উশা, এইখন খিৰিকীৰে ৰাতিপুৱালেও সোমাই আহে তমসা। জীৱন ইয়াতেই ফুল হৈ ফুলে, জীৱনে ইয়াতে কাইট হৈ বিন্ধে, ইয়াত তেজৰ ৰং চকুলোৱে পাতল কৰে, এই চকুযোৰেই বৰষাটো জুই হৈ জ্বলে। অসম্পূৰ্ণ জীৱনৰ সম্পূৰ্ণ কাহিনী ইয়াতেই লিখা হয়, আৰু সকলোবোৰ শব্দযুঁজৰ শেষত ইয়াত নীৰৱতাৰেই জয় হয়।